আজি আচৰিত কথা ইংলিছ গাইলি তই হিন্দী শিক্ষা শেষ হোৱাই নাই ইংলিছ আকৌ এতিয়া কিন্তু ইংলিছত এটা কথা আছে ইংলিছ লেংগুৱেজটো এনেকুৱা যে প্ৰনাউন্সিয়েশ্যনটো আমি উচ্চাৰণত যিমান গুৰুত্ব দিওঁ ইংলিছ লেংগুৱেজত সেইটো নাই কিন্তু ফ্ৰেঞ্চ মানুহ এটা ফ্ৰেঞ্চ ধৰণে গায় মেক্সিকান এটা মেক্সিকান ধৰণে গায় ৰাছিয়ানটো ৰাছিয়ান নিচিনাই গায় সেইটো মানে একচেপ্টেড চ' ইংলিছ লেংগুৱেজত সেই ফ্ৰীডমটো আছে কিন্তু অকল পৃথিৱীত এটাই লেংগুৱেজ আছে সেইকাৰণে গোটেই এইটোৱে লেংগুৱেজ যে গোটেই পৃথিৱীত চলে বাকীবোৰ লেংগুৱেজটো নচলে তো ইংলিছে সেইটো ফ্ৰীডম দি দিছে লিংগুৱা ফ্ৰাংকা কয়তো লিংগুৱা ফ্ৰাংকা চ' তই প্ৰথমবাৰ ইংলিছ গাইছ বাট আই এম ইমপ্ৰেছড খালি হিন্দীটো ঠিক কৰিব লাগিব সেইটো আৰু হিন্দীটো ভুলকৈ গালে না মানে ইণ্ডিয়াত কোনো মানে ভাল নাপায় সেইটো কথাটো ক্ষমা নাই তাৰ কিন্তু ইংলিছটো ভুলকৈ গাব পাৰোঁ একো নাই ভুল বুলি নহয় মানে ইউ কেন ছিং ইন ইয়ৰ অ'ন ষ্টাইল তো নিজৰ প্ৰেজেণ্টেশ্যন কৰিব পাৰোঁ ইংলিছত এতিয়া আমাৰ খুব ফেমাছ ছিংগাৰ এনৰিকে ইগলেছিয়াছ এনৰিকে চবেই চিনি পায় এনৰিকে ইংলিছ নাজানিছিলে হি ৱাজ এ স্পেনিছ পিছত শিকি পেলাই গাইছে এতিয়াও ইংলিছটো তাৰ ইমান শুদ্ধ নহয় আৰু তাৰ বাপেক আৰু ডাঙৰ ছিংগাৰ আছিলে হুলিঅ' ইগলেছিয়াছ জুলিঅ' কয় বাট দে স্পীক ইট লাইক প্ৰনাউন্স ইট লাইক হুলিঅ' ইগলেছিয়াছ চ' তেওঁৰ ইংলিছটো শুনিলে তই পাগলা হৈ যাবি তই To all the girls I've loved before এনেকৈ তোৰ নিচিনাই গায় who travel in and out of my door কিন্তু সেইটো একচেপ্ট কৰে ইংলিছত সেইটো আছে আমাৰ সেইটো বৰ ভাল লাগিলে তই যে ইংলিছ গালি যে ইমান দিনৰ জুবিন গাৰ্গ হ'ব বিচাৰোঁ কিবা এটা তই শিমলগুৰি ল'ৰা এটা আহি যিটো হিন্দী নাজানো ইংলিছ গাইছ তাৰ কাৰণে এটা ক্লেপ হ'ব লাগে সকলোৰে